প্রয়াত নেতা তরুণ গগৈৰ যে অস্থি আহি ইতিমধ্যে রাজীব ভবনত প্রবেশ করেছে এখন পুষ্প সজ্জিত বাহন মই সেয়া দেখাইছো আর সকলো ইয়াৰে যে কংগ্রেসৰ নেতা কর্মী আছে তেওঁলোক ইতিমধ্যে আহি যে অস্থি আছে সেই অস্থি লৈ আছে আর শ্মশানৰ পৰা পুনে পুনে এইখন পুষ্প সজ্জিত বাহনত অস্থি লৈ অনা হৈছে আর মই সেই দৃশ্যাংশ দেখাব বিচাৰিছো দেখিব পাইছে বহুকেইটা টেকেলিত এনেধরনের প্রয়াত তরুণ গগৈর অস্থি আর এই অস্থি সমূহ লৈ অনা হয়েছে আর রাজ্যের বিভিন্ন প্রান্তত যে কংগ্রেসের যুহ রাজীব ভবন হোক বা অন্যান্য যে বুথ হোক কমিটি হোক কংগ্রেসের তালে সমূহ অস্থি লৈ যাওয়া হব আমি সাথে কিছু কথা বলার চেষ্টা করি মই ইয়াতে কেইটামান টেকেলি আছে যি আমাৰ ইয়াত এতিয়া আমি মাননীয় আমাৰ প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া আমাৰ ইতিমধ্যে তেখেতৰ থিতা ভস্ম আমি লৈ আহিছোঁ ইয়াত 40টা ভস্ম লৈ অহা হৈছে অস্থিৰ সৈতে আৰু ইয়াত আজি ৰাজীৱ ভৱনতে ৰখাৰ ব্যৱস্থা কৰা হ'ব ইয়াৰ পাছত প্ৰদেশ কংগ্ৰেছ পৰিয়ালবৰ্গ আলোচনা কৰি আমাৰ সমগ্র অসমত আৰু য'ত য'ত পঠাবলগীয়া হয় সেইখিনি তেওঁলোকে সিদ্ধান্ত ল'ব আৰু ঘৰলৈও তেখেতৰ যিটো নিয়ম অনুযায়ী আমাৰ দিব লাগে সেইটো তেখেতৰ আমাৰ সাংসদ গৰগৈ ডাঙৰীয়া তেখেতে লৈ গৈছে হ'লেও মই সুধিছোঁ যে কিমানটা ইতিমধ্যে আপুনি ক'লে যে 40টা অস্থি আছে তেনে তাৰপিছত ক'ত ক'ত লৈ যোৱা হ'ব বা স্মৃতিসৌধৰ নামত কিবা হ'ব নেকি সেইখিনি কথা প্ৰদেশ কংগ্ৰেছ বা তেওঁ পৰিয়ালবৰ্গ বা সাংসদ ডাঙৰীয়া তেখেতসকলে নিজাকৈ আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিব আৰু আমিতো আশাই কৰিম কেৱল অকল অসমৰ ভিতৰত নহয় তৰুণ গগৈ ছাৰৰ তেখেতৰ যি স্মৃতি সকলোৱে বিচাৰিব সমগ্ৰ ভাৰতবৰ্ষত বিচাৰিব কাৰণ তেখেতক আমি অকল অসমৰ নেতা হিচাপে নাজানো গোটেই ভাৰতবৰ্ষৰ এজন জ্যেষ্ঠ কংগ্ৰেছ নেতা বুলি আমি জানো আৰু তেখেতৰ কণ্ট্ৰিবিউশ্যনো আছে গতিকে আমিও আশা কৰিম যিসকলে বিচাৰিব হয়তো প্ৰদেশ কংগ্ৰেছ বা পৰিয়ালবৰ্গই সিদ্ধান্ত ল'ব হয়তো আমাৰ AICC ফালৰ পৰা AICCটো পঠিওৱাৰ ব্যৱস্থা কৰিব পাৰে কিন্তু আমি অসমৰ কংগ্ৰেছ কৰ্মী হিচাপে আমি প্ৰত্যেকখন জিলাত প্ৰত্যেকটো ব্লকত আমাৰ 256টা ব্লক আছে আৰু আমাৰ 30 যিমানকেইখন আমাৰ জিলা আছে প্ৰত্যেক জিলাৰ যাতে ব্লকলৈ নিব পৰা এটা ব্যৱস্থা কৰে তাৰ কাৰণে আমি সকলোকে অনুৰোধ কৰাম ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি সমগ্ৰ যি দৃশ্য সেই দেখুৱাই আছিলোঁ যে তেওঁ হাস্পতালৰ পৰা একেবাৰে চিতাত উঠোৱালে যি সমগ্ৰ দৃশ্য সেয়া দেখুৱাই আছিলোঁ আৰু তেওঁৰ যি বৰ্ণাঢ্য যাত্ৰা যে বৰ্ণাঢ্য যি তেওঁৰ জীৱনৰ গাথা সেই সকলো দেখুৱাইছিলোঁ আমি আৰু দিন আজিৰ দিনত কি ধৰণৰ কি পৰিৱেশৰ সূচনা হৈছিলে গুৱাহাটীত সেয়াও দেখুৱাইছিলোঁ আমি পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ আৰু হেমন্তই দেখুৱাই আছে ভিডিঅ' জনৰ হেমন্তই দেখুৱাইছে এইসমূহ চিতাভস্ম অস্থি লৈ অনা হৈছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ বুথ আছে কংগ্ৰেছৰ সেইসমূহত এই অস্থিসমূহ লৈ যোৱা হ'ব আৰু পৰৱৰ্তী সময়ত যি সিদ্ধান্ত গ্ৰহণ কৰিব APCCয়ে সিদ্ধান্ত গ্ৰহণ কৰিব অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব যিসমূহ বিষয়ববীয়া আছে সেইসকলে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু সিদ্ধান্তৰ মৰ্মেহে এইসমূহ অস্থিৰ পৰৱৰ্তী সময়ত স্মৃতিসৌধ বা অন্য কিবা নিৰ্মাণ হ'ব নেকি প্ৰস্তুত হ'ব নেকি সেয়াও তাৰ পৰৱৰ্তী সময়তহে জনাইছে আৰু মই দেখুৱাব বিচাৰিছোঁ যে সমগ্ৰ ৰাজীৱ ভৱন এই ৰাজীৱ ভৱনৰ পৰাই তেওঁ কাৰ্যকালত বহু সংবাদমেলৰ সম্বোধন কৰিলে আৰু তাৰপিছত এনেধৰণে এদিন অস্থি আহিব বুলি হয়তো ইমান সোনকালে আহিব বুলি হয়তো কোনেও ভবা নাছিলে গতিকে এইসমূহ অস্থি ক'ৰ পৰা কেনেধৰণে লৈ যোৱা হ'ব বা কেনেকুৱা কি ব্যৱস্থাপনা হ'ব ক'ত কি নিৰ্মাণ হয় স্মৃতিসৌধ ক'ত নিৰ্মাণ হয় সেয়াও আমি পৰৱৰ্তী সময়ত পৰৱৰ্তী এনেধৰণৰ প্ৰতিবেদনত আমি জনাই যাম।